ভুল বুড়া মানুহ নহয় আমাৰ চেংলৰ ভিতৰত হয় সেইকাৰণে আমি মিলি থাকিব লাগে গম পাইছা না ময়ো তোৰ কথা বুজি দেচোন দুই এক পইচা পালিয়ে পাওঁ সেইকাৰণে কিবা এটা দেওঁ ৰ তোকে কৰিব খুজিছে আপুনি কি সাংবাদিকক কিনিব খুজিছে নেকি এনেকে নহব নহয় ভুল বুলি এনকা ইটা মাৰি মাথা ফাটা দিয়ে নেকি ইটা মাৰছে মাৰছে তো আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।